ইংলিছ ক্লাছটো মই আকৌ এবাৰ ৰিপিট কৰিছোঁ। আমাৰ এই চেপ্টাৰটোত মেইন কথাটো কি হৈছে, আমি টেষ্ট কৰিব লাগে। কি টেষ্ট কৰিব লাগে? ভেলিডিটি। ভেলিডিটি কিহৰ কাৰণে? ছাপ'জ আমি এটা চেম্পল মিন লৈছোঁ আৰু সেই চেম্পল মিনটো ক'ৰ পৰা আহিব, এটা পপুলেশ্যনৰ পৰা আহিব। সেই পপুলেশ্যনটো আমাৰ যিটো পপুলেশ্যন আমাৰ অৰিজিনেলি থাকে, সেই পপুলেশ্যনটোৰ পৰা লোৱা চেম্পলকেইটাই সেই চেম্পল মিনটো একুৰেট হয়নে নহয় বা তাৰ ভেলিডিটি কিমান, সেইটো চাবৰ কাৰণে আমি কি কৰোঁ, টেষ্ট অফ ছিগনিফিকেঞ্চ নামৰ চাপ্টাৰটো পঢ়িব লগা হয়। তো টেষ্ট অফ ছিগনিফিকেঞ্চ কি বুলি ক'লে আমি কি ক'ব লাগিব, যে এটা পপুলেশ্যন আছে, সেই পপুলেশ্যনটোৰ পৰা লোৱা চেম্পলকেইটাই ভালকৈ পপুলেশ্যনটো ৰিপ্ৰেজেণ্ট কৰিব পাৰিছেনে নাই, সেইটো টেষ্ট কৰিবৰ কাৰণে বা তাৰ ভেলিডিটি চাবৰ কাৰণে যিটো টপিক পঢ়া হয় তাৰ নামটোৱে হৈছে টেষ্ট অফ ছিগনিফিকেঞ্চ। ছিগনিফিকেঞ্চ মানে হৈছে ভেলিডিটি। এতিয়া এই যিখিনি আমি টেষ্ট কৰিম, সেই টেষ্টখিনিত কিছুমান ষ্টেপছ আছে। এক নম্বৰ ষ্টেপটো হৈছে এটা আমি নাল হাইপ'থেচিছ এজিউম কৰিব লাগিব। এইচ নট মানে হৈছে এটা নাল হাইপ'থেচিছ, আমি সেইটো ডিনোট কৰোঁ এইচ নট হিচাপে। নাল হাইপ'থেচিছ মানে হৈছে এটা এজাম্পশ্যন, আমি কিবা এটা ধৰি ল'ম যে এইটো আমি এজিউম কৰি লৈছোঁ। ছাপ'জ মই ধৰি লৈছোঁ যে চেম্পল মিনটো 35 হ'ব লাগে, বা সেই 35 নম্বৰ যিটো ভেলু, সেই ভেলুটোৱে পপুলেশ্যনটো ৰিপ্ৰেজেণ্ট কৰিব লাগে, গতিকে আমাৰ কাৰণে সেইটো হ'ব নাল হাইপ'থেচিছ। তাৰপিছত সেইটো ধৰি লোৱাৰ পিছত আমি তাৰ এগেইনষ্টত বা তাৰ ফৰে কিবা এটা কমেণ্ট দিব লাগিব আৰু লাষ্টত গৈ। তাৰপিছতে আমি ছেকেণ্ড ষ্টেপত কি কৰিব লাগিব, লেভেল অফ ছিগনিফিকেঞ্চ এটা ল'ব লাগিব। তাৰমানে আমি এইটো ক'ব খোজোঁ, লেভেল অফ ছিগনিফিকেঞ্চ মানে হৈছে হয় 1% বা 5% থাকে। এতিয়া তাৰ মিনিংটো হ'ল কি, আমি কিবা এটা ধৰি লোৱা টেবুল আছে, এখন 1%ৰ টেবুল থাকিব, এখন 5%ৰ টেবুল থাকিব, আমি কোনটো ভেলু লৈ পেলাই মানে আমি লেভেল অফ ছিগনিফিকেঞ্চ বা টেষ্টটো কৰিম সেইটোৰ ওপৰত ডিপেণ্ড কৰিব। সেইকাৰণে আমাক কৈছে যে যেতিয়া আমি নাল হাইপ'থেচিছ এজিউম কৰিম তাৰপিছতে আমাৰ কামটো হ'ব লেভেল অফ ছিগনিফিকেঞ্চটো ডিটাৰমাইন হৈ লোৱা। নেক্সট ষ্টেপত আমি টেষ্ট ষ্টেটিষ্টিক এটা ল'ব লাগিব। টেষ্ট ষ্টেটিষ্টিক মানে হৈছে এটা ফৰ্মুলা, কিবা এটা আমি চাম কৰোঁতে বা কিবা এটা টেষ্ট কৰোঁতে আমাক নিশ্চয়কৈ এটা ফৰ্মুলা লাগিব, আৰু এই ফৰ্মুলাটোকেই কোৱা হয় টেষ্ট ষ্টেটিষ্টিক ইন দ্য লেংগুৱেজ অফ টেষ্ট অফ ছিগনিফিকেঞ্চ। তাৰপিছত সেই মই ফৰ্মুলাটো আমি কি কৰিম, ভেলুবোৰ থাকিব, আমাৰ ভেলুবোৰ পুট কৰিম, পৰি পেলাই কিবা এটা ৰিজাল্ট পাম। সেই ৰিজাল্টটোৰ পৰা, চৰি, 4 নম্বৰ ষ্টেপটোত আমি কি কৰিব লাগিব, এটা ক্ৰিটিকেল ৰিজন ল'ব লাগিব। ক্ৰিটিকেল ৰিজনটো মানে হৈছে এনেকুৱা, ছাপ'জ এটা ডিষ্ট্ৰিবিউশ্যনত এই গোটেইখিনি প্ৰবেবিলিটি হ'ব 1 যদি আমি প্ৰবেবিলিটিখিনি প্লাছ কৰোঁ। এতিয়া যদি আমাক কয় যে এই পৰ্চনটো বা এই চেম্পলখিনিক, পপুলেশ্যনৰ এই চেম্পলখিনিক ধৰি লওক মই এজিউম কৰি লৈছোঁ, যে এইখিনি আমি ধৰি লৈছোঁ যে আমি এইখিনিৰ কাৰণে ষ্টাডিটো কৰিম, এই চেম্পলখিনি যোনটো এৰিয়া গোটেই ডিষ্ট্ৰিবিউশ্যনটো সেই বস্তু সেই চেম্পলখিনি কোনখিনি পৰ্চনে ৰিজেক্ট কৰিব বা একচেপ্ট কৰিব, সেইটোকে কোৱা হ'ব ক্ৰিটিকেল ৰিজন। মানে ধৰি লোৱা কথাটো এনেকুৱা যে কোনকেইটা আইটেমৰ কাৰণে আমি পপুলেশ্যনটোক ৰিপ্ৰেজেণ্ট কৰিম বা কেতিয়াবা নকৰিব পাৰোঁ, সেইটোকে কোৱা হ'ব ক্ৰিটিকেল ৰিজন। ইয়াৰ ওপৰত বেছ কৰি আমি কি কৰিব লাগিব, এটা পপুলেশ্যন এটা চেম্পলে সেই পপুলেশ্যনটো ৰিপ্ৰেজেণ্ট কৰিছে নাই সেইটো উলিয়াব পাৰিম। তাৰপিছত আমাৰ কাম হ'ব কম্পেৰিজন কৰা। এতিয়া কম্পেয়াৰ কৰোঁতে আমাৰ দুটা ভাগ আছে, কিছুমান টেষ্টৰ কাৰণে আমি পইণ্ট এষ্টিমেশ্যন ইউজ কৰা হয় আৰু কিছুমানৰ কাৰণে আমি ইণ্টাৰভেল এষ্টিমেশ্যন ইউজ কৰা হয়। এতিয়া পইণ্ট এষ্টিমেশ্যন মানে কি, ইণ্টাৰভেল এষ্টিমেশ্যন মানে কি, পইণ্ট এষ্টিমেশ্যনত এনেকুৱা থাকিব এটা ফিক্সড ভেলু থাকিব, এই ফিক্সড ভেলুটোতকৈ যদি লেছ হয় তেতিয়াহ'লে আমি তাক পইণ্ট এষ্টিমেশ্যনৰ সহায়ত ৰিজেক্ট কৰা বা একচেপ্ট কৰা বুলি ক'ম, লেছ বা গ্ৰেটাৰ যি হয় আৰু। ইণ্টাৰভেল এষ্টিমেশ্যনত কি হ'ব, এটা ইণ্টাৰভেল থাকিব, এটা ৰেঞ্জ থাকিব, ছাপ'জ 1-10 আছে এটা ৰেঞ্জ। যদি আমি কেলকুলেট কৰা ভেলুটো 1-10 মাজত থাকে তেতিয়াহ'লে আমি ধৰি লওক একচেপ্ট কৰিম। ছাপ'জ মই এইটো ফৰ এক্সাম্পলহে কৈছোঁ তোমালোকক, কাৰণ এইটো তোমালোকে বুজি পোৱা হোৱা নাই ন কেনেকৈ কৰিব লাগে। সেই যদি ৰেঞ্জ থাকিব, যেনেকৈ ক্লাছ ইণ্টাৰভেল থাকে, ক্লাছ ইণ্টাৰভেল যেতিয়া থাকি যায় আমি কি কৰোঁ, ডিষ্ট্ৰিবিউশ্যনটো কণ্টিনিউৱাছ বুলি কওঁ, আৰু যেতিয়াই আমাৰ ফিক্সড ভেলু থাকে, ডিস্ক্ৰিটটো কি হয় ফিক্সড ভেলু থাকে, তেতিয়া আমি তাক ফিক্সড ভেলু ডিস্ক্ৰিট বুলি কওঁ। গতিকে সেই ডিফাৰেঞ্চটো ঠিক তেনেকুৱাই, ডিস্ক্ৰিট হ'লে আমি কি কৰিব লাগিব, ফিক্সড ল'ব লাগিব, আৰু কণ্টিনিউৱাছ হ'লে ইণ্টাৰভেল ল'ব লাগিব। সেই পইণ্ট এষ্টিমেশ্যনৰ তেনেকুৱা, পইণ্ট এষ্টিমেশ্যনৰ কাৰণে ফিক্সড ভেলু এটা থাকে আৰু ইণ্টাৰভেল এষ্টিমেশ্যনৰ কাৰণে এটা ৰেঞ্জ থাকে, এই ৰেঞ্জৰ ভিতৰত থাকিলে আমি একচেপ্ট কৰিম বা ফিক্স পইণ্ট এষ্টিমেশ্যনৰ কাৰণে সেই ফিক্সড ভেলুটোৰ ওপৰত ডিপেণ্ড কৰি আমি কনক্লুজন দিম। সেইটোৱে হৈছে এই পইণ্ট বা ইণ্টাৰভেলৰ ওপৰত ডিপেণ্ড কৰি আমি গোটেই টেষ্টটোৰ কাৰণে এটা কম্পেৰিজন এটা দিব পাৰোঁ।
তাৰপিছত আমি কনক্লুজন দিম যে আমি ৰিজেক্ট কৰিছোঁ নে একচেপ্ট কৰিছোঁ। এতিয়া মোটামুটি হৈছে টেষ্ট অফ ছিগনিফিকেন্স মানে এইকেইটা পইণ্ট। এই পাঁচটা পইণ্ট জানিব পাৰিলে, পাঁচটা পইণ্টৰ সহায়ত আমি কি কৰিব পাৰিম, এটা ছেম্পলে পপুলেশ্যনটো ৰিপ্ৰেজেণ্ট কৰিছে নাই তাক টেষ্ট কৰিব পাৰিম বা তাৰ ভেলিডিটি জানিম। এতিয়া এইবিলাক যে আমি ছেম্পলবোৰ কালেক্ট কৰিম, এই ছেম্পলবোৰ কালেক্ট কৰোঁতে আমাৰ কিবাকিবি ত্ৰুটি আহিব পাৰে, সেই ত্ৰুটিবোৰ কেনেকুৱা হ'ব পাৰে? আমাৰ দুটা টাইপৰ এৰৰ হ'ব পাৰে, এটা হৈছে টাইপ ওৱান। টাইপ ওৱান এৰৰ কি হয়, আমি নাল হাইপ'থেচিছটো ৰিজেক্ট কৰিম কিন্তু অৰিজিনেল সি ট্ৰুহে হ'ব লাগিছিল। অৰ্থাৎ এনেকুৱা, কালি কৈছিলোঁ যদিও আকৌ এবাৰ কৈ দিওঁ, ধৰি লোৱা আমি বৰষুণ দিব বুলি ধৰিছোঁ, মই এজিউম কৰিলোঁ যে বৰষুণ দিব, কিন্তু কিবা এটা ৰিজাল্টৰ পৰা কম্পেয়াৰ কৰি পেলাই ভেলুৰ সহায়ত আমি গম পালোঁ যে বৰষুণ নিদিয়ে, কিন্তু আল্টিমেটলি গৈ পেলাই কি হ'ল, বৰষুণটো দি দিলে। কেতিয়াবা তেনেকুৱা হয় নহয়, তাৰমানে আমি যিকেইটা ছেম্পল লৈছোঁ সেই ছেম্পলকেইটাত কিবা এটা ভুল আছে। সেইকাৰণে আমি কি কৰিলোঁ, যিটো আমাৰ নাল হাইপ'থেচিছ আছিলে, যিটো আমাৰ এজাম্পশ্যন আছিলে, সেই এজাম্পশ্যনটো আমি ৰিজেক্ট কৰি দিলোঁ, সেইটো নহয় বুলি প্ৰুফ কৰিলোঁ, আৰু কিন্তু হ'ব লাগিছিলে সেইটো একচেপ্টহে। ঠিক তেনে সেইটো কোৱা হ'ব টাইপ ওৱান এৰৰ। ঠিক তেনেকৈ টাইপ টু এৰৰৰ কাৰণে আমি কি কৰিম, সেইটো এৰৰটো, সেইটো ক্ৰুটি কেনেকুৱা ধৰণৰ, সেইটো ভুল কেনেকুৱা ধৰণৰ, যে আমি নাল হাইপ'থেচিছটো একচেপ্ট কৰিম কিন্তু অৰিজিনেলি সি একচেপ্ট হ'ব লগা নাছিলে, তেতিয়া তাক কোৱা হ'ব টাইপ ওৱান এৰৰ। গতিকে এৰৰ দুটা টাইপৰ, যেতিয়া আমি নাল হাইপ'থেচিছ ৰিজেক্ট কৰিম তেতিয়া তাক কোৱা হ'ব টাইপ ওৱান, আৰু যেতিয়া নাল হাইপ'থেচিছ একচেপ্ট কৰিম তেতিয়া আমি তাক কোৱা হ'ব টাইপ টু। তো এৰৰ দুটা টাইপৰে। এতিয়া আৰু কেইটামান টাৰ্ম আছে, টাইপ ওৱান এৰৰ যিটো প্ৰবেবিলিটি তাকেই কোৱা হয় লেভেল অফ ছিগনিফিকেন্স। ঠিক তেনেকৈ টাইপ টু এৰৰ যিটো প্ৰবেবিলিটি তাক কোৱা হয় পাৱাৰ অফ টেষ্ট। গতিকে আমি আৰু কেইটামান টাৰ্ম জানিলোঁ, যে টাইপ ওৱান এৰৰ পৰা যোৱা যিটো প্ৰবেবিলিটি তাক লেভেল অফ ছিগনিফিকেন্স বুলি কোৱা হয় আৰু ইয়াৰ নোটেশ্যনটো হৈছে আলফা। ঠিক তেনেকৈ টাইপ টু এৰৰ পৰা যিটো প্ৰবেবিলিটি আহিব সেইটো পাৱাৰ অফ টেষ্ট বুলি কোৱা হ'ব আৰু তাৰ নোটেশ্যন হৈছে বিটা, আলফা বিটা, যেনেকৈ আমি চাম কৰিছিলোঁ ঠিক তেনেকৈ। গতিকে এইকেইটা হৈছে থুলমূলকৈ টেষ্ট অফ ছিগনিফিকেন্সৰ ষ্টেপছ আৰু তাত থকা কিছুমান ক্ৰুটি। নেক্সট আৰু এটা বস্তু আছে অল্টাৰনেটিভ হাইপ'থেচিছ। অল্টাৰনেটিভ হাইপ'থেচিছ হ'ল, ছাপ'জ মই এজিউম কৰি ল'লোঁ যে মিউৰ ভেলুটো, পপুলেশ্যন ভেলুটো 35 পাব লাগে, তাৰ এগেইনষ্টত, তাৰ কমপ্লিমেণ্টৰী হিচাপে এটা আমি হাইপ'থেচিছ পাম যাক কোৱা হয় অল্টাৰনেটিভ হাইপ'থেচিছ, আৰু তাৰ নোটেশ্যনটো হৈছে H1। তাক কি কোৱা হ'ব, মিউ নট ইকুৱেল টু 35, তাৰমানে মিউৰ ভেলু যেতিয়া 35 নহ'ব সেইটোৱে তাৰ উল্টা হাইপ'থেচিছ হৈ যাব আৰু তাকে কোৱা হ'ব অল্টাৰনেটিভ হাইপ'থেচিছ। এতিয়া এই অল্টাৰনেটিভ হাইপ'থেচিছ দুটা টাইপৰ থাকে, এটা হৈছে ওৱান টেইল্ড আৰু অন্যটো হৈছে টু টেইল্ড। টু টেইল্ড মানে এনেকুৱা, আমি যে ইয়াত লিখিলোঁ এইচ নট ইজ টু মিউ নট ইকুৱেল টু 35, তাৰ মিনিংটো হৈছে কি, মিউৰ ভেলু হয় 35ৰ লেছ হ'ব লাগিব, নহয় 35ৰ গ্ৰেটাৰ হ'ব লাগিব, ফিক্স কি নহয়, কিন্তু কথাটো হ'ল কি 35 হ'ব নোৱাৰিব, নহ'ব 35 হ'ব নোৱাৰিব মানে কি, গ্ৰেটাৰো হ'ব পাৰে লেছো হ'ব পাৰে, দুইটা ছাইডে আছে, লেফ্ট ছাইডেও আছে ৰাইট ছাইডেও আছে। সেইকাৰণে এইটো যিটো হাইপ'থেচিছ, অল্টাৰনেটিভ হাইপ'থেচিছ, তাক কোৱা হ'ব টু টেইল্ড, আইডাৰ ৰাইট অৰ লেফ্ট। ঠিক তেনেকৈ ওৱান টেইল্ড যিটো হাইপ'থেচিছ, ওৱান টেইল্ড হাইপ'থেচিছটো অকল লেফ্ট ছাইড বা ৰাইট ছাইড থাকিব, মানে হয় লেছ হ'ব, নহয় গ্ৰেটাৰ হ'ব, ইয়াত ৰাইট আৰু লেফ্ট দুইটা থাকে। মই লিখোঁতে চিম্বলটো ভুলকৈ দিলোঁ, শ্লেচডাল দিব নালাগিছিলে। টু টেইল্ড বুলি কৈ দিয়ালৈকে ৰাইট ছাইডেও হ'ব পাৰে, লেফ্ট ছাইডেও হয়, দুইটাকে লৈ পেলাই আমি টু টেইল্ডটো কৰোঁ। আৰু ওৱান টেইল্ড হ'ব কাৰণে হয় লেফ্ট নহয় ৰাইট, দুইটা হ'ব নোৱাৰে, দুইটা একেলগে হ'ব নোৱাৰে। এতিয়া লেফ্ট টেইল্ডৰ কাৰণে আমাৰ হাইপ'থেচিছৰ চিম্বলটো হ'ব H1:2 মিউ লেছ দেন 35, আৰু ৰাইট টেইল্ডৰ কাৰণে হ'ব H1:2 মিউ গ্ৰেটাৰ দেন 35। গতিকে এইটো হৈছে লেফ্ট টেইল্ড আৰু এইটো হৈছে ৰাইট টেইল্ড। হ'ল, তো আজিলৈকে, আজি ক্লাছত এইখিনিলৈকে থাকক, পিছত আৰু যদি কিবা ডাউট আছে মোক ক'বা।